চৰাইদেউৰ বিত্ৰিগৃহৰ পদূলিত মুমূৰ্ষ অৱস্থাত উদ্ধাৰ বিবাহিত মহিলা। স্বামী পৰিয়ালে হত্যাৰ চেষ্টা কৰাৰ সন্দেহ দুই সন্তানৰ মাতৃ। সোধা পোছাৰ বাবে আটক স্বামীৰ লগতে বৰজনাকক। শনিবাৰে পুৱাৰ ভাগতেই ঘৰৰ পদূলিত মাতৃয়ে দেখিলে মুমূৰ্ষ অৱস্থাত পৰি থকা বিবাহিতা কন্যাক। হাত ভৰি বান্ধি থোৱা আছিল মহিলাৰ। অচেতন মহিলাৰ মুখেৰে নিগৰিছিল তেজৰ চেকুৰা। তাৰপৰা ৰাতিপুৱা শুই উঠি যেতিয়া মায়ে দেখিলে, দেখাৰ পিছত তাই মানে হাত ভৰি বন্ধা আছিলে। তাৰপৰা মোক উঠা লাগে, মোক উঠাৰ পিছত তাৰপৰা দেউতা উঠিলে। দেউতা উঠি পিনে তাৰ ওচৰ মানুহক খবৰ দি পিনে তেতিয়াহে তাক দেখিছোঁ মানে হাত ভৰি বন্ধা, মুখেদি তেজ ওলাই আছিলে। দুটা সন্তানৰ মাতৃগৰাকীক হত্যাৰ চেষ্টা কৰাৰ অভিযোগ আনিলে পৰিয়ালৰ লোকে। অচেতন মহিলাগৰাকীক চিকিৎসালয়লৈ নিয়াৰ লগতে সাপেখাতি থানাত স্বামীগৃহৰ বিৰুদ্ধে অভিযোগ তুলি পৰিয়ালে দাখিল কৰিলে এজাহাৰ। সন্দেহটো এইটোতো প্ৰি প্লেন মাৰ্ডাৰ হ'ব লাগে আচলতে। আগতে এবাৰ এনেকুৱা হৈছে যিহেতু, কাৰণ তেওঁলোকক ভালকৈ বুজাই পোৱা হৈছিলে। দহ বছৰ পূৰ্বে হৰেণ ফুকনৰ সৈতে বিয়া হৈছিল মহিলাগৰাকীৰ। বিয়াৰ পাছৰে পৰা মহিলাৰ সৈতে সংঘাত হৈছিল স্বামী পৰিয়ালৰ। সাধাৰণ অজুহাততেই স্বামী পৰিয়ালে মাৰধৰ কৰিছিল মহিলাগৰাকীক। এনে বহু অভিযোগেৰে পৰিয়ালে দাখিল কৰা এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে সোধা পোছাৰ বাবে আটক কৰিলে মহিলাৰ স্বামী হৰেণ ফুকন আৰু বৰজনা কিৰণ ফুকনক। আনহাতে চেতনা ঘূৰাই পোৱাৰ পাছতেই মহিলাই বৰ্ণনা কৰিলে শুকুৰবাৰৰ নিশাৰ ঘটনা। নিশা এঘাৰ বজাত ঘৰৰ পৰা বাহিৰলৈ আহোঁতেই মহিলাৰ মুখত সোপা মাৰি ধৰিছিল মুখত ক'লা কাপোৰ বান্ধি অহা কোনো অচিনাক্ত লোকে। খুৱাই দিছিল নিচাযুক্ত ঔষধ। মহিলাৰ ভাষ্যই অধিক ৰহস্যঘন কৰি তুলিছে সমগ্ৰ ঘটনাটো। সাপেখাতি আৰক্ষীৰ তদন্ততহে ভেদ হ'ব সকলো ৰহস্য। সোণাৰীৰ পৰা হানচেং কোঁৱৰ, নিউজ 18, অসম নৰ্থ ইষ্ট।